নমস্কাৰ মই উৎপল শিক্ষামন্ত্ৰী পদৰ পৰা আঁতৰোৱা হ'ব নেকি ধৰ্মেন্দ্ৰ প্ৰধানক নীট নেটৰ দুৰ্নীতিৰ পৰা মুখ লুকুৱাবলৈ অৱশেষত ধৰ্মেন্দ্ৰ প্ৰধানক পদৰ পৰা অব্যাহতি দিয়া হ'ব নেকি যিমানেই দিন বাঢ়িছে সিমানেই পৰীক্ষা দুৰ্নীতিক লৈ বিপদ বাঢ়িছে বিজেপিৰ বিজেপিৰ ভিতৰে বাহিৰে বাঢ়িছে বিদ্ৰূপ অসন্তুষ্টি আনকি এন ডি এৰ অংশীদাৰী দলৰ হেঁচা বৃদ্ধি পাইছে সংসদৰ বিশেষ অধিৱেশনতো কেন্দ্ৰীয় চৰকাৰক এই বিষয়ত ৰেহাই দিয়া নাই বিৰোধীয়ে আনকি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে সাংসদ হিচাপে শপত গ্ৰহণ কৰাৰ মুহূৰ্তত বিৰোধীয়ে ধৰ্মেন্দ্ৰ প্ৰধানৰ বিৰুদ্ধে শ্লোগান তোলে শ্ৰীধৰ্মেন্দ্ৰ প্ৰধান

ইণ্ডিয়া মহাজোঁটৰ সাংসদ পাপ্পুগাই শপত ৰাজেশ ৰঞ্জন আৰু পপু য়াদৱ লোকসভাক সদস্য নিৰ্্বাচিত উপবিধানক শপত লৈ যে संविधानक प्रति सत्य निष्ठा और श्रद्धा राखब भारतक संपूर्णता और अखंडता अक्षुण राखब और जाहि पद पर हम बैसे छी तकर कर्तव्य विश्वास विश्वासपूर्वक निर्भर करब बहुत बहुत धन्यवाद के साथ रीनीट बिहार विशेष राज का दर्जा सीमांचल धन्यवाद जिंदाबाद मानवतावाद जिंदाबाद धन्यवाद भीम जिंदाबाद संविधान जिंदाबाद बहुत बहुत शुभकामनाएं तो हूँ आप सोच ज़्यादा न छठा बार सांसद हूँ आप हमको सिखाइएगा और आप कृपा पर जीते हैं मैं अकेला लड़ता हूँ এনে পৰিস্থিতিত পৰীক্ষা দুৰ্নীতিক লৈ মুখ লুকুৱাবলৈ ঠাই বিচাৰি নোপোৱা হৈছে কেন্দ্ৰীয় চৰকাৰ বাতৰি অনুসৰি স্বয়ং প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশতেই সংসদৰ বিশেষ অধিৱেশন চলি থকাৰ সময়ত নীট নেট আৰু এন টি এক লৈ বিবৃতি দিব পাৰে শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে শুকুৰবাৰৰ ভিতৰতেই এই বিবৃতি দিয়াৰ সম্ভাৱনা আছে এনে সময়তে আন এক প্ৰশ্নক লৈ তুমুল জল্পনা কল্পনাৰ সৃষ্টি হৈছে সেয়া হৈছে পৰীক্ষা দুৰ্নীতিক লৈ চৰম বিতৰ্কৰ পাছত শেষ মুহূৰ্তত শিক্ষামন্ত্ৰীৰ দায়িত্বৰ পৰা অব্যাহতি দিয়া হ'ব নেকি ধৰ্মেন্দ্ৰ প্ৰধানক এই সমগ্ৰ বিষয়টো এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাতত প্ৰথমে নীট নেটত কোনো ধৰণৰ দুৰ্নীতি নোহোৱা বুলি দাবী কৰা শিক্ষামন্ত্ৰীয়ে অৱশেষত দুৰ্নীতি হৈছে বুলি মানি ল'ব লগা হৈছে প্ৰকাশ পাইছে কোটি কোটি টকাৰ দুৰ্নীতিৰ তথ্য আনুষ্ঠানিকভাৱে শিক্ষা মন্ত্ৰালয় আৰু প্ৰধানমন্ত্ৰীৰ তৰফৰ পৰা ধৰ্মেন্দ্ৰ প্ৰধানক অব্যাহতি সম্পৰ্কত কোনো মন্তব্য প্ৰকাশ কৰা নাই যদিও কেন্দ্ৰীয় চৰকাৰে শেষত আম্মৰক্ষাৰ উপায়স্বৰূপে ধৰ্মেন্দ্ৰ প্ৰধানক শিক্ষামন্ত্ৰীৰ দায়িত্বৰ পৰা অব্যাহতি দিব বুলি চৰ্চা চলিছে বিৰোধীৰ সমালোচনা আৰু পৰীক্ষাৰ্থীৰ বিক্ষোভৰ পৰা বাচিবলৈ শিক্ষা মন্ত্ৰালয়ে বাৰে বাৰে দাবী কৰিছে যে পৰীক্ষা দুৰ্নীতি বিষয়টোক কেন্দ্ৰীয় চৰকাৰে গাপ দিয়াৰ পৰিৱৰ্তে ততালিকে ব্যৱস্থা গ্ৰহণ কৰিছে পৰীক্ষা বাতিল কৰা হৈছে চি বি আইৰ হাতত তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছে উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰা হৈছে কিন্তু সকলো সমাধান এটা ৰাতিৰ ভিতৰতে সম্ভৱ নহয় বুলি দাবী চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ খবৰ অনুসৰি এই বিষয়টোক লৈ এশ দহটা কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে কেন্দ্ৰই সূত্ৰ অনুসৰি অহা ত্ৰিশ জুনৰ ভিতৰত নিট ইউ জি চিৰ সংশোধিত পৰীক্ষাৰ ফলাফল প্ৰকাশ কৰা হব অৰ্থাৎ সকলো মিলাই এই বিষয়টোক লৈ তৎপৰ কেন্দ্ৰীয় চৰকাৰ বিপৰীতে কেন্দ্ৰীয় চৰকাৰৰ বিৰোধিতাৰে ইতিমধ্যে ৰাজপথত নামিছে সৰ্বভাৰতীয় ছাত্ৰ সংগঠনসমূহ কালিৰ দিনটোতো দিল্লীৰ যন্তৰ মন্ত্ৰত পৰীক্ষা দুৰ্নীতিৰ প্ৰতিবাদত বিক্ষোভ প্ৰদৰ্শন কৰিছে জে এন ইউৰ শিক্ষাৰ্থীয়ে শিক্ষাৰ্থীৰ প্ৰতিবাদৰ বাবে যোগ দিৱস বাতিল কৰিব লগা হৈছিল শিক্ষামন্ত্ৰীয়ে ইয়ার উপরও সংসদত বিরোধীর বিক্ষোভে নিশ্চিতভাবে সরকারের বিপদ বহাই তোলার সম্ভাবনা আছে এই সকলব মিলি কেন্দ্রীয় সরকারে শেষ উপায়রূপে ধর্মেন্দ্র প্রধানকে শিক্ষামন্ত্রীর পৰা অব্যাহতি দিয়ার চর্চা চলিছে